হাই ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই চেনেল আমাৰ ৰংঘৰ আৰু আজি যিখন কলেজ মই লৈ আনিছোঁ সেই কলেজখনৰ নাম হ'ল এৰিয়া বিদ্যাপীঠ কলেজ আৰু ইয়াতে এটা ইম্পৰ্টেণ্ট নটিফিকেশ্যন আহিছে ইয়াতে চাওক নিউজ এণ্ড ইভেণ্টছত আপোনালোকে যদি চাই হোম ৱেবচাইটত চাই ইয়াতে কি লিখা আছে এডমিশ্যন ফাৰ্ষ্ট ছেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টু টি ডি চি ছাইন্স আৰ্টচ এণ্ড কমাৰ্চ টি ডি চিৰ ছাইন্স আৰ্টচ আৰু কমাৰ্চৰ কাৰণে এডমিশ্যন ন'টিছ আহিছে আৰু লগত হাই ছেকেণ্ডেৰী ষ্টুডেণ্টবিলাকৰ কাৰণেও আহিছে তে প্ৰথমটো আপোনালোকে চাওক এডমিশ্যন ফৰ চেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টু টি ডি চি ছাইন্স আৰ্টছ এণ্ড কমাৰ্চ ইয়াতে আছে আপোনালোকৰ অনলাইন এডমিশ্যন প'ৰ্টেল আৰু নেক্সটটো আছে ফৰ এডমিশ্যন ইন টু এইচ এছ ক্লাছেছ যিসকল ছাত্ৰ ছাত্ৰী এইচ এছ এডমিশ্যন ল'ব বিচাৰিছে সেইটো এটা ৱেবচাইট দি আছে আৰু ৱেবচাইটটো হ'ল দৰ্পণ ডট এ এইচি অনলাইন ডট ইন বহুতে শুনি আছে দৰ্পণৰ বিষয়ে মই আজি দৰ্পণ ৱেবছাইটটো আপোনালোকক দেখাম মই আগৰ ভিডিঅ'টো কৈছিলোঁ যেতিয়া খোলা খাব মই আপোনালোকক দেখাম আৰু আজি এঘাৰ আগষ্ট আৰু আজি এই ৱেবছাইটটো খোলাও খাইছে হ'লেও মই দেখাইছোঁ ৱেবছাইটটো তাৰ আগতে চাই লওঁ টি ডি চিৰ যিটো অনলাইন এডমিশ্যন প'ৰ্টেল সেই অনলাইন এডমিশ্যন প'ৰ্টেলত আপোনালোকে যাব তাৰ কাৰণে প্ৰথমতে আপোনালোকে ক্লিক কৰি ল'ব ক্লিক কৰাৰ লগে লগে আৰু এটা লিংক খোলা খাব আৰু এই লিংকটো আপোনালোকে দেখা পাইছে চাওক ৱেলকাম টু দ্য ৱেব প'ৰ্টেল অফ আৰ্য বিদ্যাপীঠ কলেজ প্ৰথমতে আছে প্ৰচপেক্টাছ টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টু যিসকল ছাত্ৰ ছাত্ৰী ইয়াতে পঢ়িব বিচাৰিছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে যিখন প্ৰচপেকটাছ আছে এই প্ৰচপেকটাছখন ডাউনলোড কৰি ল'ব কাৰণ এই প্ৰচপেক্টাছখনত যিকোনো প্ৰব্লেম আপোনালোকে যদি ফেচ কৰে ইয়াতে প্ৰব্লেমবোৰ উত্তৰ পাই যাব কাৰণ ইয়াতে আপোনালোকৰ ছিটছ এভেইবিলিটিৰ লগত এলিজিবিলিটি কেনেকুৱা কি বেচিছত হ'ব গোটেইখিনি কথা ইয়াতে আছে তথাপিও মই ইয়াৰ মূল কিছুমান কথা মই আপোনালোকক ক'ম প্ৰথমতে চাওক এডমিশ্যন ন'টিছ টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টুত আমি যদি ক্লিক কৰোঁ সেই লিংকটোত ক্লিক কৰোঁ এখন পি ডি এফ ডাউনলোড হ'ব মই পি ডি এফখন ডাউনলোড কৰিছোঁ মই নকৰোঁ মই আপোনালোকৰ এই পি ডি এফখন এবাৰ দেখাই আছোঁ বন্ধুসকল মই যিখন পি ডি এফ ডাউনলোড কৰিছোঁ এইখন হ'ল সেই পি ডি এফখন প্ৰথমতে চাওক আৰ্য বিদ্যাপীঠ কলেজৰ ইয়াতে ইমেজ দি আছে আৰু তলত চাওক এডমিশ্যন ন'টিছ আছে ছেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টু দ্য ফৰ্ম ফিলাপ এণ্ড এডমিশ্যন টু ভেৰিয়াছ ক্লাছেছ ইন আৰ্য বিদ্যাপীঠ কলেজ ফৰ দ্য চেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টু উইল বি হেল্প এজ পাৰ দ্যা ফলিং শ্বিডিউল এই হিচাপত আপোনালোকৰ হ'ব প্ৰথমতে দি আছে এইচ এছ ফাৰ্ষ্ট ইয়াৰ আৰ্টছ টু বি ডান ভিয়া দৰ্পণ যিটো আপোনালোকৰ ৱেবচাইটৰ কথা কৈ আছোঁ দৰ্পণ হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্টবিলাকে এই যিটো প'ৰ্টেল এই প'ৰ্টেলত আপোনালোকে এপ্লাই কৰিব লাগিব লাষ্ট ডেট অফ ছাবমিশ্যন নেক্সট কেটেগৰীত লিখা আছে টু বি ডান ভিয়া সেইটো একে লিখা আছে আৰু ডেট অফ এডমিশ্যন চাওক ইয়াতে গোটেইকেইখন ডেট অফ এডমিশ্যন লিখা আছে টু বি এনাউন্স ইন দ্য কলেজ ৱেবচাইট কেতিয়া এডমিশ্যন হ'ব এতিয়ালৈ আপোনালোকে ফিক্স হোৱা নাই সেইকাৰণে এতিয়ালৈ ডেট দিয়া নাই যেতিয়া ফিক্স হ'ব আপোনালোকে এই ৱেবছাইটটো ভিজিট কৰিব আপোনালোকে গম পাই যাব নেক্সট চাওক হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ছাইন্স এইটো দৰ্পণ হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ্ছ কমাৰ্চ আৰ্ট ছাইন্স কমাৰ্চৰ কাৰণে কমন প'ৰ্টেলটো হ'ল আপোনাৰ দৰ্পণ নেক্সট বিএ ফার্স্ট সেমিস্টার দিয়ে আছে অনার্স রেগুলার যখন ছাত্রছাত্রী বিএ পঢ়িব বিচারি অনার্স বা রেগুলার আপনাদের ডেট অফ ইস্যু ফর্মস ফর্মবলাক ইস্যু হবো দশ আগস্ট টু থাউজেন্ড টুয়েনটি ওয়ান আর লাস্ট ডেট অফ সাবমিশন দিয়ে আছে উনিশ আগস্ট টু থাউজেন্ড টুয়েন্টি ওয়ান ঠিক তেদরে বিএসসি ফার্স্ট সেমিস্টার এক ডেট দশ আগস্ট আর নাইনটিন লাস্ট আর বি কম ফার্স্ট সেমিষ্টারও একে দশ আগস্ট টু থাউজেন্ড টুয়েনটি ওয়ান লাস্ট ডেট উনৈশ আগস্ট আৰু বাকী এম এছ চি মেথেমেটিক্স এম এছ চি কেমেষ্ট্ৰী এইবিলাক আপোনাৰ কলেজ ৱেবচাইটত মেনচন কৰা যাব আৰু ইয়াতে ইম্পৰ্টেণ্ট ইনফৰমেচন যিবিলাক বহুত দৰকাৰী বস্তু সেইবিলাক আপোনালোকক অলপমান পঢ়াই শুনাই আছোঁ চাওক ষ্টুডেণ্ট মে' ডাউনলোড দ্য প্ৰচপেকটাছ ফ্ৰী অফ কষ্ট যিখন প্ৰচপেক্টাছৰ কথা কৈছোঁ সেই প্ৰচপেক্টাছখন আপোনালোকে ফ্ৰী অফ কষ্ট ডাউনলোড কৰি ল'ব পাৰিব ফ্ৰম দ্য কলেজ ৱেবচাইট মই আপোনালোকক এই প্ৰচপেক্টাছখনো দেখাম আৰু দ্য ৰেজিষ্ট্ৰেশ্যন এণ্ড ফৰ্ম ফিল আপ ফৰ দ্য চেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান টুৱেণ্টি টু ৱুল বি কমপ্লিটলি অনলাইন এণ্ড ফ্ৰী অফ কষ্ট যিটো ৰেজিষ্ট্ৰেশ্যন বা ফৰ্ম ফিল আপ হ'ব সেইটো কমপ্লিটলি অনলাইন হ'ব আৰু লগত ফ্ৰী অফ কষ্ট বহুতে সুধি থাকে ছাত্ৰ ছাত্ৰীবিলাকে সুধি থাকে ফ্ৰী অফ কষ্ট হ'বই নহয় এইখন কলেজত আপোনালোকে পঢ়িলে এইটো ৰেজিষ্ট্ৰেশ্যনটো ফ্ৰী অফ কষ্ট হ'ব আৰু এডমিশ্যন ইনটো এইজ এছ ফাৰ্ষ্ট ইয়াৰ ছাইন্স আৰ্টছ বা কমাৰ্চ যিকোনো ষ্ট্ৰীমত যদি আপোনালোকে পঢ়ে আপোনালোকে কমন প'ৰ্টেল যিটো আছে দৰ্পণত আপোনালোকে ফৰ্ম ফিলাপটো কৰি ল'ব আৰু এডমিশ্যন টু টি ডি চি আৰু পি জি ক'ৰ্চ উইল বি ডান ভিয়া কলেজ অনলাইন প'ৰ্টেল যিসকল ছাত্ৰ ছাত্ৰী টি ডি চি বা পি জি কৰ্চ পঢ়িব বিচাৰিছে তেখেতসকলে অনলাইন এডমিশ্যন ছিষ্টেম যিটো আপোনালোকৰ কলেজ ৱেবছাইটৰ কমন প'ৰ্টেল সেইটোত আপোনালোকে এপ্লাই কৰিব লাগিব নেক্সট কথা আৰু এটা বহুত ছাত্ৰ ছাত্ৰী সুধি থাকে আজিকালি দেখা গৈছে যে কিছুমান কলেজত কৈছে যে আপোনালোকৰ এণ্ট্ৰেন্স এক্সাম পতা যাব কিন্তু ইয়াতে কি কোৱা হৈছে চাওক এইটো ইম্পৰ্টেণ্ট পইণ্ট এডমিশ্যন উইল বি ষ্ট্ৰিক্টলি অন দ্য বেচিছ অফ মেৰিট মেৰিট বেচিছত হ'ব মেৰিট লিষ্ট উইল বি আপলোডেড ইন দ্য কলেজ ৱেবছাইট ইন ডিউ কৰ্চ অফ টাইম যথা সময়ত আপোনালোকৰ মেৰিট লিষ্টটো আপলোড হ'ব আৰু এইটো ফুল্লী মেৰিট লিষ্ট হ'ব কোনো এণ্ট্ৰেন্স টেষ্ট নহয় আৰু এডমিশ্যন ফিজ ফৰ টি ডি চি আৰু পি জি কোৰ্চ উইল বি এজ পাৰ গভমেণ্ট ৰেগুলেশ্যন গভৰ্ণমেণ্ট ৰেগুলেশ্যন হিচাপত আপোনালোকৰ টি ডি চি আৰু পি জি কোৰ্চবিলাকৰ এডমিশ্যন ফীটো হ'ব দ্য ফি ষ্ট্ৰাকচাৰ ইজ এণ্ড ইজ এজ মেনচন ইন দ্য প্ৰচপেক্টাছ এভেইলেবল ইন দ্য কলেজ ৱেবছাইট আপোনালোকে যদি কলেজ ৱেবছাইটৰ যিটো প্ৰচপেকটাছ পায় সেই প্ৰচপেক্টাছত আপোনালোকে ফি ষ্ট্ৰাকচাৰটো পাই যাব দ্য চিট কেপাচিটি হেজ বিন ইনক্ৰিজ এজ পাৰ গভমেণ্ট ন'টিফিকেশ্যন আৰু আপোনালোকে গম পাইছে যে গভমেণ্ট ন'টিফিকেশ্যন এটা আহিছে য'ত আপোনালোকৰ ছিট কেপাচিটিটো বঢ়াব দিছে কাৰণটো গম পাইছে এইবাৰটো গোটেই যিটো প্ৰক্ৰিয়া হ'ল সেইটো প্ৰক্ৰিয়াটোত আপোনালোকে গভৰ্ণমেণ্টে কৈ আছে যে ছিটৰ প্ৰব্লেম হ'ব পাৰে কিন্তু গভৰ্ণমেণ্টে যিমান পাৰে ছিটটো বঢ়াব কৈছে যিবিলাক ছাপৰ্টিং ডকুমেণ্টছ লাগিব সেইবিলাক কি কি আছে চাই লওক পাছপৰ্ট চাইজ ফটোগ্ৰাফ মাৰ্কশ্বিট লাগিব লাষ্ট কোৱালিফিং একজামিনেশ্যন বাৰ্থ চাৰ্টিফিকেট অব্লিক এছ এল চি এডমিট কাৰ্ড কাষ্ট চাৰ্টিফিকেট পাৰ্চন উইথ ডিজএবিলিটি ছিক্স গেপ চাৰ্টিফিকেট লাগিব যদি আছে তাৰপিছত সাত নম্বৰ পইণ্টটো আছে দ্য ফ্ৰণ্ট পেজ অফ দ্য বেংক একাউণ্ট পাছবুক লাগিব অফ দ্য এপ্লিকেণ্ট বা পেৰেণ্টৰ হ'ব পাৰে আৰু এনি ওৱান অফ দ্য ফলইন ডকুমেণ্টছ এছ আই ডি প্ৰুফ আই ডি প্ৰুফ হিচাপত যিকোনো এটা ডকুমেণ্ট হ'ব পাৰে যেনেকৈ ধৰক পি আৰ চি ভোটাৰ আই ডি আধাৰ কাৰ্ড বি পি এল কাৰ্ড বাৰ্থ চাৰ্টিফিকেট বা পাছপৰ্ট অফ দ্য এপ্লিকেণ্ট অ'ৰ পেৰেণ্ট লগতে এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটি যদি থাকে সেই চাৰ্টিফিকেটত দিব পাৰি যদি আছে আৰু পিছত গোটেইখিনি ডকুমেণ্ট আপোনালোকৰ ফিজিকেলি ভেৰিফাই কৰা হ'ব সেইখিনি কথা কৈছে আৰু বাকী ফাৰ্ডাৰ ডিটেইলছৰ কাৰণে কলেজ ৱেবছাইট ভিজিট কৰিব দিছে এ ভি কলেজ ডট এ চি ডট ইন সেইটো কথা কৈছে নেক্সট এতিয়া মই দেখাই আছোঁ হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্টৰ বাবে যিটো পৰ্টেলত আমি যাব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তেওঁ বলক সেই প'ৰ্টেলটোলৈ আমি এতিয়া যাওঁ যিসকল ছাত্ৰ ছাত্ৰী আপোনালোকে এডমিশ্যন ল'ব বিচাৰিছে হায়াৰ ছেকেণ্ডেৰীত তেখেতসকলে দৰ্পণ ডট এ চি ডট অনলাইন ডট ইন এইটো ৱেবচাইটত যাব আৰু গৈ কিনে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তে বলক এই লিংকটোলৈ আমি যাওঁ লিংকটো ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখা পাইছে দৰ্পণ ডট এই চি ডট অনলাইন ডট ইন এইটো এটা ৱেবছাইট খোলা খাই খোলা খাইছে আৰু ইয়াতে চাওক দৰ্পণ বুলি ওপৰত আহিছে এটা লগো আৰু লগত ইয়াতে চাওক ইনষ্টিটিউচন ক'ড পাছৱৰ্ড এইটো একচুৱেলি যিসকল ইনষ্টিটিউচন আছে ৰেজিষ্ট্ৰেশ্যন কৰিব লগা হৈছে এই প'ৰ্টেলটোত তেখেতসকলৰ বাবে কিন্তু আমি মেইন কথা যাম ষ্টুডেণ্টবিলাকৰ কাৰণে কিন্তু তাৰ আগতে ডাউনলোড ন'টিছত আমি ক্লিক কৰি কিনে এই ন'টিছখিনি চাই লওঁ যিটো ন'টিছটো বহুত এটা ইম্পৰ্টেণ্ট বুলি ক'ব লাগিব কাৰণ বহুতখিনি ডাউট হৈ আছে ছাত্ৰ ছাত্ৰীৰ মাজত বলকচোন প্ৰথমতে আমি ন'টিছখন কি আহিছে এই ন'টিছখনে এবাৰ চাই লওঁ চাওক এইখন হ'ল ন'টিছ আৰু এই ন'টিছখন আপোনালোকৰ কেতিয়া আহিছিলে সাত আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান মই ইমানখিনি পঢ়ি নেদেখাওঁ কিন্তু তথাপিও কিছুমান কথা ইম্পৰ্টেণ্ট পইণ্ট আছে সেইটো মই কৈ আছোঁ দ্য প্ৰচিডিঅ'ৰ ফৰ দ্য এডমিশ্যন চেল বি এছ ফ'ল'চ এডমিশ্যনটো কেনেকৈ হ'ব সেইখিনি কথা কৈ আছে দ্য এডমিশ্যন ইন দ্য কলেজ স্কুল চেল বি প্ৰেজেণ্টলি ডান অন দ্য বেচিছ অফ ডিজিটেল মাৰ্কশ্বিট ইছ্যুড বাই ছেভা দ্য অথেন্সিটি কেন বি এজামিন থ্ৰু দ্য ৰিজাল্ট গেজেট পাব্লিছ বাই দ্য চেভা এইখিনি কথা কৈ আছে অল চাছ এডুকেশ্যন ইনষ্টিটিউচন চেল হেভ টু ফাৰ্ষ্ট ৰেজিষ্টাৰ ডেম চেল্ফ ইন ডি এ চি চি সেইখিনি কৈছে ৱেব পৰ্টেল গিভিং ডিটেইলছ অফ ডাটা এছিকুৱেট বাৰ এটা পৰ্টেল প'ৰ্টেলে যেনেকৈ ডাটা ক'ব সেই হিচাপত ফিল আপ কৰিব লাগিব সেইখিনি ইনষ্টিটিউচনৰ কথা কৈছে নেক্সট থাৰ্ড পইণ্টটো আছে অ ষ্টুডেণ্ট এইটো চাওক অ ষ্টুডেণ্ট চেল হেভ টু ৰেজিষ্টাৰ্ড ইমচেল্ফ ইন দ্য পৰ্টেল ইউজিং দ্য ৰোল নাম্বাৰ এই চাওক এইটো এটা থাৰ্ড নাম্বাৰ পইণ্টটো বহুত ইণ্টা ইম্পৰ্টেণ্ট বস্তু কাৰণ তেখেতসকলে ৰেজিষ্টাৰ কৰিব লাগিব এই প'ৰ্টেলটোত ইউজিং দিয়া ৰোল নাম্বাৰছ যিটো আপোনালোকৰ ৰোল নাম্বাৰ দিয়া গৈছিলে সেই ৰোল নাম্বাৰটো আপোনালোকে ইউজ কৰিব লাগিব আৰ এণ্ড চুজ মেক্সিমাম ফাইভ ইনষ্টিটিউচন ইন অৰ্ডাৰ অফ দেয়াৰ প্ৰিফেন্স ফৰ এডমিশ্যন চাওক মেইন কথাটো হ'ল এজন ষ্টুডেণ্টে যেতিয়া কলেজ এখনত এডমিশ্যন ল'ব বিচাৰিছে অকল এখন ইনষ্টিটিউচনত আপোনালোকে ল'ব নোৱাৰে কাৰণ এনেকুৱা হ'ব পাৰে যাওক যিটো আপোনালোকৰ পাৰ্চেণ্টেজ আছে সেই পাৰ্চেণ্টেজ হিচাপত পিছলৈ হয়তো সেই ইনষ্টিটিউচনখন নাপাব পাৰে সেইকাৰণে বহুতে মোক সুধি আছিলে যে মই কেইটা ইনষ্টিটিউচনত মই এপ্লাই কৰিব পাৰিম অকল এটাই পাৰিম নেকি কিন্তু এটা এটা ডাউট ক্লিয়াৰ কৰি দি আছে চাওক পাঁচটা ইনষ্টিটিউচনত আপোনালোকে প্ৰিফাৰেঞ্চ দিব পাৰে আৰু যিকোনো এটা ইনষ্টিটিউচন আপোনালোকে পিছলৈ জইন কৰিব পাৰে নেক্সট আছে দ্য ডাটা অফ ষ্টুডেণ্ট পাছ ইন এইচ এল চি বা আছাম হাই ছেকেণ্ডেৰী সেইখিনি কথা আছাম হাইড মাদ্ৰাছা হ'ব এক্সামনেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান এণ্ড ক্লাছ টেন পাছ ষ্টুডেণ্ট অফ চি বি এছ ই চেল বি প্ৰিটেড ইন দ্য পৰ্টেল চাইছো চাইন' পইণ্ট টু দ্য এডুকেশ্যন ইনষ্টিটিউচন চেল বি এবল টু চু ষ্টুডেণ্ট ফ্ৰম দ্য পৰ্টেল আৰু যি এডুকেশ্যন ইনষ্টিটিউচন আছে ষ্টুডেণ্টবিলাকক চুজ কৰিব পাৰে প'ৰ্টেলৰ পৰা এন অন গেটিং এপ্ৰুভেল বাই এন ইনষ্টিটিউচন দ্য ষ্টুডেণ্টছ এল এবল টু লক ইজ চইচ এণ্ড টেক দ্য এডমিশ্যন আৰু হিচাপত তেখেতসকলক ল'ব পাৰিব আৰু প্ৰাইভেট স্কুলৰ কিছুমান কথা কোৱা হৈছে এইটো মই নপঢ়োঁ পিছত যদি ইম্পৰ্টেণ্ট কিবা পইণ্ট আছে মই আপোনালোকক পঢ়ি শুনাই আছোঁ ডেফ্ৰেন্স এইখিনিয়ে এটা ইম্পৰ্টেণ্ট পইণ্ট আছিল মানে এইটো কথা মনত ৰাখিব আপোনালোকে এই কমেণ্ট পৰ্টেলটোত জইন কৰিব আৰু পাঁচটা যিকোনো ইনষ্টিটিউচন আপোনালোকে প্ৰিফাৰেঞ্চ হিচাপত ল'ব পাৰিব আৰু এপ্লাই কৰিব পাৰিব এইটো এটা আপোনালোকৰ নটিচি ন'টিফিকেশ্যন মই নেক্সট এতিয়া দেখাইছোঁ এই প'ৰ্টেলটোত গৈ আমি কি পাওঁ সেইটো আপোনালোকক এতিয়া মই দেখাই আছোঁ চাওক যেতিয়া আমি প'ৰ্টেলটোত আহোঁ ইয়াতে এটা কি কোৱা হৈছে চাওক আৰ ইউ এছ ষ্টুডেণ্ট বুলি কৈ আছে বা চুইচ চুইচ বুলি কোৱা হৈছে মই যদি ষ্টুডেণ্ট হিচাপত মই যদি এটা এপ্লাই কৰোঁ এটা ফৰ্ম ফিলাপ কৰোঁ ইয়াতে কি লিখা গৈছে চাওক ষ্টুডেণ্ট ৰেজিষ্ট্ৰেশ্যন উইল বি এভেইলেবল ফ্ৰম ছিক্সটিন আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান তাৰমানে যিসকল ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিব বিচাৰিছে তেখেতসকলে ষোল্ল আগষ্টৰ পৰাহে এপ্লাই কৰিব পাৰিব কাৰণ কাৰেণ্টলি কলেজ ৰেজিষ্ট্ৰেশ্যন ইজ অন গয়িং তাৰমানে যিটো কলেজ ৰেজিষ্ট্ৰেশ্যন আছে সেই কলেজ ৰেজিষ্ট্ৰেশ্যনবোৰহে বৰ্তমান চলি আছে ছ' ষ্টুডেণ্টবিলাকে ষোল্ল আগষ্টৰ পৰাহে এপ্লাই কৰিব পাৰিব আৰু ফ্ৰেণ্ডছ মই লাষ্টত জাষ্ট প্ৰচপেক্টাছখন এবাৰ আৰ্য বিদ্যাপীঠ কলেজত দেখাম আপোনালোকে সেইখন পি ডি এফ ডাউনলোড কৰি ল'ব কাৰণ গোটেইখিনি চলিচন আপোনালোকে তাতে পাই যাব কেনেকুৱা ধৰণৰ ছিট কেপাচিটি আছে কি কি ব্ৰাঞ্চ আছে ডিপাৰ্টমেণ্ট আছে গোটেইখিনি কথা গম পাই যাব চ' ফ্ৰেণ্ডছ মই ভিডিঅ'টো সামৰাৰ আগতে এবাৰ প্ৰচপেকটাছখন এবাৰ চমুকে দেখাব বিচাৰিছোঁ এইখন হ'ল প্ৰচপেকটাছ চাই লওক এইখন হ'ল আৰ্য বিদ্যাপীঠ কলেজৰ গেটখন বিল্ডিং ফাউণ্ডাৰ প্ৰিন্সিপালৰ কথা কোৱা হৈছে নাইণ্টিন টুৱেল্ভ নাইণ্টিন চেভেণ্টি এইট পণ্ডিত গিৰিধৰ শৰ্মা আৰু ইয়াতে চাওক তললৈ চাওক ইষ্টাব্লিছ হৈছিল নাইণ্টিন ফিফটি এইট চনত ইয়াতে আপোনালোকে কণ্টেণ্ট হিচাপত যাব কণ্টেণ্ট হিচাপত গ'লে ইজি হৈ যাব কাৰণ ইয়াতে বহুত কেইখন পেজ আছে কণ্টেণ্ট হিচাপত যিটো বস্তু ইম্পৰ্টেণ্ট বুলি ভাবে সেইটো লৈ ল'ব কলেজ এনথাইমৰ বিষয়ে আছে ভিজন মিছনৰ কথা আছে যিটো ইম্পৰ্টেণ্ট পইণ্ট আছে লাইব্ৰেৰী হোষ্টেল হেল্থ চেণ্টাৰ ক'ৰ্চ অফ ষ্টাডি জেনেৰেল এডমিশ্যন ৰুল জেনেৰেল এডমিশ্যনৰ ৰুলৰ বিষয়ে যদি জানিব বিচাৰে তেনেহ'লে ফৰ্টি নাইন পেজত যাব তে বলকচোন প্ৰথমতে আমি ফৰ্টি নাইনত যাওঁ তাৰপিছত আমি এডমিশ্যন ফিজ বহুতে জানিব বিচাৰিছে ফৰ্টি নাইন ফিফটি থ্ৰী এইকেইটা পেজত আমি যাওঁ আৰু চাই লওঁ এবাৰ তাৰ মাজতে আপোনালোকক কৰ্চ অফ ষ্টাডিৰ বিষয়ে দেখাই আছোঁ কি কি ইয়াতে আছে হাই ছেকেণ্ডেৰী আৰ্টছ আছে হাই ছেকেণ্ডেৰী ছাইন্স আছে হাই ছেকেণ্ডেৰী কমাৰ্চ আছে টি চি চি আৰ্টছ আছে অনাৰ্চ এণ্ড ৰেগুলাৰ আছে টি ডি চি চাইন্স আছে অনাৰ্ছ এণ্ড ৰেগুলাৰ চাওক কি কি আছে ইয়াতে গোটেইখিনি আছে কৰ্চ অফ ষ্টাডীত দেখা পাব ইয়াতে চাওক ফি ষ্ট্ৰাকচাৰবোৰ আছে এডমিশ্যন ফিজ হাই ছেকেণ্ডেৰী আছে হাই ছেকেণ্ডেৰী আৰ্টছ টি ডি চিৰ আছে গোটেইখিনি আছে এমাউণ্টবিলাকো দি আছে চ' ফ্ৰেণ্ডছ আজি আছিল এইটোৱে মোৰ ভিডিঅ' চ' যদি ভাল যদি পায় লাইক কৰিব কমেণ্ট এটা কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব টিল দেন থেংক ইউ টেক কেয়াৰ বাই বাই